লৰা ছোৱালীহত আজিৰ পাঠটো তোমালোকে পঢ়ি আহিবা এই পাঠটোৰ পৰা প্ৰশ্ন সুধিম আৰু তোমালোকে উত্তৰ দিব পাৰিবই লাগিব মই ইমান কষ্ট তোমালোকক বুজাইছো এই পাঠটো মই ষ্টাফৰুমলৈ গৈ আছো তোমালোকে টিফিন খাই লোৱা দেই আৰু তোমালোকে যদি কিবা বুজি নাপোৱা মোক সুধিবা নুসুদাকে থৈ নিদিবা আকৌ অকমান গাজো হিলেই দে হৈ থাকিব এইবোৰ বল সান ধুবলৈ যাও টিফিন খাব লাগে অ বৈ বৈ সান্ধ বৈ বে মোৰ হাতখন ইমান পূৰাইছে নহয় কি যে হ'ল নহয় কাটি ললো কবা কত যে কাটি ললো নিজৰ মদ এটা কাম কৰি যা ক্লিনিকত ইকে যা আৰু বেণ্ডেজ এটা লৈ আন আৰু মোৰ কাৰণে অকণমান মেন্থল লৈ নিবিচোন মোৰ মাথাটো অকণমান গধুৰ গধুৰ লাগিছে পানীত মিলাই কিনে শুঙেটি এতিয়া ভালে যাব চাগে ঠিক আছে গৈছো মেমি কি হল মোক যে বেণ্ডেজ এটা লাগিছিলে আৰু মেন্থল অকণমান দিবচোন মেনথলৰ দেই হা বে ইয়াৰ কি কৰি আছ সোমা না ঐ ৰ সোমাইছো হৈ গল দেই এতিয়া এইটো থৈ দিবি মই শুহিম অকণমান দেৰিকৈ আহিম এলি

কিবা কৰিছিলে চাগে থাকো একো নহয় সোনকালে পানী খাওঁতে ইমান পানী বেয়া লাগিছে তাৰপৰা পানী ভৰাবলৈও যাব লাগিব কাৰণ খতম হোৱাৰ পাছত কোনোৱে যাব নিদিব মই যে টেংকু ক্লাছৰ ফালে যোৱা দেখিছিলো গোটেই তোক ঘামি জুবুলা হৈ আছিলে কি কৰো তই টেংকক কৈ দিলি নে তাৰ বটলটোত যে মেন্থল মেলোৱা আছিলে বুলি সি তই নিশ্চয় এতিয়া পানীয়ে খাব পাকৈ থাকিছিলো মোৰতো কৰিলি এতিয়া সি যদি মেন্থল লগা পানীখিনি খাই দিয়ে তেতিয়া কি খাব তই ভাবচোন সেয়ে চিন্তা নকৰ হেন্ মেন্ গোন্ধাব নহয় সি নেখাব পানীখিনাই লবিহি এক নম্বৰ গয়া হয় চিধা ঘটকে গেলি দিব গোটেই মেন্থল যাব তাৰ পেটত বৰ সোনকালে ক্লাছত গোটেই ডিঙিটো লাগিছে

মই সেই পাহৰিয়ে থাকিছিলো কবলৈ সেইবাবে একো নহয় এই ভুলতো মানুহৰ পৰাই হয় ন ভুল মানুহৰ পৰা হয়তো কি হল হে চব ভুলতো একদম শুধাই লব নোৱাৰি নহয় যেনেকৈ এতিয়া হল এতিয়া কি কৰিবি টিংগ যদি চাওঁ কেনেবাকৈ যদি খুদি চাৰে যদি গম পাইছ আমি কৰিছোঁ আমাক স্কুলৰ পৰা ওলাই নপঠাব নেকি তই কচোন দে বাদ দে টিংগ পিছকে চৰি কৰি দিবি হেল্ল' অংকু মাষ্টৰজনে ফোন কৰি আছো অ টিংকু কিবা কৰিলে নেকি নাই নাই আজি মই সেইবোৰ কাৰণে আপোনাক ফোনটো মৰা নাই সেই কথাবোৰ মানে এনেকুৱা যে টিংকু মানে গাটো ভাল নহয় আপুনি সোনকালে আহি কেনে টিংকুক লৈ যাওকহি ঘৰলৈ অ ঠিক আছে তেনেহলে মই আহি আছো অ হব দিয়ক তেনেহলে টিংকু তোমাৰ পাপা আহি আছে দেই তুমি গেটত থাকা গৈ যোৱা আহিছে দেখোন দেখাই নাই মোৰ যে ইমান মূৰটো বেয়া লাগিছে নহয় গা যে ইমান বেয়া লাগিছে সঁচা কয় দেই এই ইমান লগে লগে কি হ'ল ইমান পটককৈ মোৰ গাটো বেয়া হৈ গ'ল যে মই ধৰিব পৰা নাই মোৰ কি হৈছে জানো লক স্কুলৰ পৰা গুচি আহিলি যে আজিলৈকে এটা এনেকুৱা হোৱাই নাই নেজানো নহয় মই কি হ'ল মই ৱাটাৰ বটলৰ পৰা পানী খাওঁতে নেজানো কি হ'ল গোটেই ডিঙিটো টিকা টিকা লাগিলে গোটেই ডিঙি পেট আৰু গোটেই বুকুখন এনেকুৱা পুৰালে নহয় তেতিয়া তাৰপৰা মাথাটো অকণমান অকণ ঘূৰাইছে এতিয়া কিবা যি খাই দিছিলি ন তই স্কুলত হে তোক কোনোবাই কিবা হেৰি খুৱাই দিলে নেকি টিফিনত জাৰ টেপা কিবা লৈছিলি নেকি কাৰো পৰা মই লোৱাই নাই টিফিন যা তেনেহ'লে তই অকণমান দেৰি কাৰণে শুই দে গৈ কি জানি তোৰ মাথাটো ভাল লাগে অঁ ঠিক আছে শুনাচোন মোৰ যে এনেকুৱা কেলে লাগিছে কোনোবাই ইয়াৰ পানী বটলতে কিবা মিলাই কেনে খুৱাই দিলে নিচিনাকৈ কাৰণ এতিয়া কৈছিলে পানী বটলটো বা পানী খোৱাৰ পাছতে কিবা হ'ল বুলি ইয়াৰ হ'ব পাৰে কিন্তু ইমান আপুনি কেনেকৈ ক'ব পাৰে যে এইটোৱে হয় বুলি নহ'ব পাৰে এনে মোৰতো বেয়া লাগিব পাৰে গৰমৰ কাৰণে এনে ৰ'দত থাকিলেচোন এনে মানুহবোৰ চোন মাথা ঘূৰাই পৰি যায় কি যে হৈছে নহয় মই যে একো ধৰিবই পৰা নাই তেনেকৈনো ইমান পটককৈ গাটো বেয়া হৈ গল মোৰ মই গমেই নাপালো পাপাই কৈছে কাৰোবাৰ পৰা টিফিন খোৱাৰ কাৰণে হ'ল বুলি কিন্তু আজিলৈ মই কাৰো পৰা টিফিন শ্বেয়াৰো কৰা নাই কি যে হৈছে আজিকালি কব নোৱাৰি নহয় কোনটো সময়ত কি হৈ যায় আপুনি এটা কাম কৰক এতিয়া টিংকুক ডক্টৰ ওচৰলৈ লৈ যাওক এনেই এটা চেকআপ কৰা দিলেনো কি হয় ঠিকে কৈছা কিন্তু কৰা জানো আকৌ দৰৱ পাতি দিম পইচা খৰচ হ'ব যে আপুনি যে কি মানুহ নহয় আপোনাৰ কাৰণে পইচা বেছি ডাঙৰ নে লৰাটো বেছি ডাঙৰ হ'ব দিয়া যদি ভাল নহয় কাইলৰ ভিতৰত মই তেতিয়া লৈ যাম পেট পুৰাইছে বুকুখন পুৰাইছে এইটো যে কিবা হৈছে দে সঁচাকৈ তই ইয়াতে থাক মই এতিয়া আহিছো থাৰ্মমিটাৰ অ দিব তই মোক একদম ভালকৈ কচোন আজি স্কুলত কি হ'ল তোৰ যে এইটো অৱস্থা কথাটো এনেকুৱা হ'ল যে ব্ৰেক টাইমত মই খেলি মেলি যেতিয়া পানী খাই লৈছিলোঁ বটলটোৰ পৰা পানী খোৱাৰ লগে লগে মুখখন তিতা তিতা লাগিলে গোটেই মুখখন জ্বলিছিলে পেটটো জ্বলিছিলে গোটেই বুকুখন জ্বলিছিলে সেইটো সময়ৰ পৰা একদম মাথা জেঠা গধুৰ লগা আৰম্ভ হ'ল আৰু সিমানে কথা মই বাকী একো নাজানো হয় তই একদম ভালকৈ কচোন তই কোনোবাই তোৰ বটলত কিবা মিলাই দিছিলে নেকি নাই সেইবিলাক মই একো নাজানো এইটো টিংকু এইটো যোন ৰৈ নিহিলাবি এইটো নিহিলাবি হাণ্ড্ৰেড ডিগ্ৰী ইমান জ্বৰতংকু আপুনি মাতিছো আৰু টিংকু তই যা থাকগেজ হেল হেল্ল' অল সোণোৱাল বাবুল ককাই অ নমস্কাৰ নমস্কাৰ অ নমস্কাৰে বা মনত পৰিলে এই তাৰ মানে কথাষাৰ এইটো যে মোৰ ল'ৰাটোৰ মানে মোৰতো ঘূৰাইছে বুলি কৈ আছিলে অথনিৰ পৰা

টিংকু কেনেকুৱা তোমাৰ পাপাই কৈছিলে যে তোমাৰ হেনো মূৰ ঘূৰাইছে পেট পুৰাইছে বুকুখন পুৰাইছে কি কিখন হৈছে এইবোৰ কেতিয়া পৰা হৈছে কোৱাচোন ৰবা মই লৈ আহিছো একো নহয় শুই থাকা তুমি নুঠিবা মোৰ তোমাৰ পাপাৰ লগত কথা এটা পাতিব আছে নাযাও দেই তুমি শুই থাকা আৰাম কৰা আৰাম কৰা আৰু তুমি এই মই গম পালোঁ কি হ'ল ইয়াৰ কি হ'ল নো মই টিংকৰ বটলটো শুঙি চাইছিলোঁ গোটেই মেন্থল মেন্থল গোন্ধাইছে ইয়াক কোনোবাই মেন্থল মিলে কেনে খুৱাই দিলে চাগে কি মেন্থল মিলে খুৱাই দিলে অঁ মেন্থল মিলে খুৱাই দিলে ভালহে আকৌ বেছিকৈ নেখালে বেছিকৈ খাই দিলে কিন্তু পেচেণ্টবোৰ কমাত যায়গৈ আৰু কেতিয়াবা আকৌ ডেথো হৈ যায় বাৰু সেইবোৰ নাই হোৱা একো এইবোৰ নহয় বাৰু কাৰণ বেছিকৈ টিংকৈ মেথল খোৱা নাই

বাৰু যিয়ে নহওক দেই ৰাইজসকল দেখিলে নহয় আজি মোৰ লগত কি হ'ল মোৰ যে ইমান গাটোত বেৰ্থ দিলে বাৰু যিয়ে নহওক এইখিনি হয় মানুহৰনো বেমাৰ নহয়নো কাৰ হ'ব শেষত নাই বাৰু আপুনি যদি আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক চাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব দে সদায় নিচিনাকৈ ধন্যবাদ মই এতিয়া অকণমান ৰেষ্ট লওঁ